আসসালামু আলাইকুম। আসাম গডফার্মৰ পৰা মই দিন ইসলাম আৰু আবাৰ স্বাগতম। আজি মই এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত আগবাঢ়িম। সো আমাৰ লগত চাই থাকক। যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেতিয়া সাবস্ক্রাইব কৰি ল'ব। তেতিয়া হলে মই নতুন নতুন ভিডিঅ' যিবিলাক যেনেকৈ আপলোড কৰিম তেতিয়া হলে আপোনালোকৰ লগে লগে পাই যাব। সো আমাৰ লগত চাই থাকক। মই এফালৰ দেখাব চেষ্টা কৰিম। ছাগলীবিলাক ধৰক নেপিয়াৰ খেতি লৈ আনিছোঁ। সো সিহঁতে বহুত ভালকৈ খাই আছে। সো এফালৰ পৰা দেখাব চেষ্টা কৰিম। মই সব কিমান ধুনীয়াকৈ খাই আছে ইয়াতে। আৰু মই ছাগলীবিলাকক এফালৰ পৰা দেখাবলৈ চেষ্টা কৰিম। মানে বহুতে কমেণ্ট কৰি থাকে, দাদা আপোনাৰ ছাগলীকেইটা হোৱাটছআপত পঠাই দিয়ক, এইটো এইটো। সেইকাৰণে মই আজি ছাগলীবিলাকক বহুত ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম। এইটো এটা তুতাবুৰি মেল হয়, হা এইটো এটা বিটেলৰ ফিমেল হয়। মই দেখাব চেষ্টা কৰিম এফালৰ পৰা। এইটো বিটেলৰ ফিমেল হয়। এইটো এইটো এটা তুতাপুৰি, এইটো এটা হোৱাইট এটা আছে তুতাপুৰি। সো এইটো এটা বিটেল আছে, এইটো এটা ক্ৰছ হয়, প্ৰেগনেণ্ট হয়। এইটো এইটো এটা ধৰক তুতা বিটেল আছে, এইটো এইটো গুজৰাটী হয়, তুতাপুৰি ফিমেল হয়। এইটো বিটেল এইবিলাক চাই থাকক। মই এফালৰ পৰা দেখাবলৈ চেষ্টা কৰিম। এইটো বহুত ধুনীয়াকৈ খাই আছে। এইটো তুতাবুৰি হয়। ইয়াতে বিটেলৰ মেল আছে, ফিমেল আছে। তো মোৰ তাত চিৰহি আছে, তুতাপুৰি আছে আৰু বিটেল আছে। আৰু এতিয়া ধৰক বৰষুণৰ বতৰ, আজি বৰষুণ দিছে। তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। সো এইটো মোৰ নেপিয়াৰৰ খেতি হয়। কাৰোবাৰ যদি নেপিয়াৰৰ কাটিং লাগে তেতিয়াহ'লে মই দিব পাৰিম। এইবিলাক আগত লগাইছোঁ, ইয়াতে পিছত লগাইছোঁ। আৰু মাজে মাজে মই কিবা মাখৈ যিটো জোৱাৰ বুলি কয় এইটো গছটো লগাই দিছোঁ। তো এইবিলাক নেপিয়াৰৰ হেৰি হয়, নেপিয়াৰবিলাকো খাইছে। খোৱাৰ লগে লগে ইয়াতে ইয়াৰ পৰা আকৌ কুঁহি দিছে। ইয়াতে চাব পাৰিম, ইয়াতে খোৱাৰ পিছত ইয়াৰ পৰা কুঁহি দিছে আকৌ। কুঁহিবিলাক সোনকালে দি দিয়ে বাৰু। আৰু ইয়াতে চাব পাৰিবি, সিহঁতেও খাই আছে বহুত ধুনীয়াকৈ। এইটো নেপিয়াৰ খাই আছে। তো সিহঁতক অভ্যাস কৰিব লাগিব। মই বেছি নেপিয়াৰ খোৱা নাই সিহঁতক, এতিয়াৰ পৰা অভ্যাস কৰি আছোঁ নেপিয়াৰ খোৱাবলৈ। বেলেগ একো নিদিওঁ আৰু। চাওক নেপিয়াৰ খাই আছে বহুত ধুনীয়াকৈ। তো বৰষুণৰ বতৰত সিহঁতক মানে মই নেপিয়াৰ খোৱাওঁ আৰু। এইটোও খাই আছে লগত। এইটো নেপিয়াৰ খাই আছে। খালি খেদাই দিওঁ সবে এনে খেলা দেখা। এইটো বিটেলৰ মেল হয়। এটা কাৰোবাৰ যদি নেপিয়াৰ কাটিং লাগে তেতিয়াহ'লে মোৰ লগত কণ্টেক্ট কৰিব পাৰে। যিটো বতৰ হৈছে এইটো বতৰত মানে নেপিয়াৰ কাটিংবিলাক লগালে মানে সোনকালে গছটো ডাঙৰ হ'ব। তো বৰষুণৰ বতৰ হয়। অসমৰ ওচৰে পাজৰে কাৰোবাৰ যদি ছাগলী লাগে তেতিয়াহ'লে মোৰ লগত কণ্টেক্ট কৰিব পাৰে। ছাগলী লোৱাৰ সময়ত মানে কি কি কৰিব লাগে, কি কি কৰিব নালাগে সব মই শিকাই দিম। বহুত লাভৱান হেৰি হয় এইটো ছাগলী বিজনেছটো। এই
तो आज मैं बेसि एक नक ये मोर भिडि आज मैं छागल देखा चेस्ा कर मैंने बहुत दिन धरी छागल भिडि बहुत कम गई आसे सो ये यदि मोर भिडिओ भल लगे से प्लीज मोर चेनेल भिडिओ शेयर कर दी बेलेग जाते बेलेगे चाह पे यदि क्या भाई बंधुए मैंने फार्म करम आशा करते मोर कन्टेक्ट पे परामर्श लो पे तो चिंता कर लगे एक कथा ना और एटा कथा छागल लार समय अलग भल्ले चाय चिति लगे हम भैक्सिन थका छागल लगे हम तैयार असुविधा ना जो सुविधा है ऊर आपुनी जो पाए क्या तार लगभ पे मैं छागल भैक्सिन थका हमें बेसि भल है ये और मोर भिडिओ जो सबसक्राइब करना है तैयार सबसक्राइब कर थैंक यू सो वाचिंग माइ भिडिओ और जब मोर भिडिओ सहत बहुत बहुत धन्यवाद थकिल मोर तरफ पर।